বিতৰ্কৰ আৱৰ্তত ঢেকীয়াজুলিৰ নিৰলা পলি ক্লিনিক নামৰ এখন ব্যক্তিগত খণ্ডৰ চিকিৎসালয় এই চিকিৎসালয়খনৰ ভুল চিকিৎসাৰ বাবেই বাক্সাৰ মুছলপুৰৰ এটা পৰিয়াললৈ ঘূৰ অমানিশা নামি আহিছে ঢেকীয়াজুলীস্থিত যি নিৰলা পলিক্লিনিক নামৰ এইখন ব্যক্তিগত খণ্ডৰ চিকিৎসালয়ৰ চিকিৎসক ডাক্টৰ সত্যজিত বেনাৰ্জীৰ ভুল চিকিৎসাৰ বাবেই বাক্সাৰ মুছলপুৰৰ এটা পৰিয়াললৈ ঘূৰ অমানিশা নামি আহিছে আৰু মই পোনে পোনে সেই দৃশ্যাংশ দেখুৱাম এয়া হৈছে ঢেকীয়াজুলীস্থিত যি নিৰলা পলিক্লিনিক নামৰ এখন ব্যক্তিগত খণ্ডৰ চিকিৎসালয় আৰু দুই হাজাৰ তেইছ চনৰ পোন্ধৰ ছেপ্টেম্বৰতেই এই চিকিৎসালয়খনত বাক্সাৰ মুছলপুৰৰ এটা পৰিয়ালৰ এগৰাকী মহিলা দীপালী বড়ো নামৰ মহিলাক সন্তান প্ৰসৱৰ বাবে ইয়াতে ভৰ্তি কৰোৱা হৈছিল সন্তান প্ৰসৱ ঠিকেই হ'ল কিন্তু দহ মাহৰ পিছত মহিলাগৰাকীৰ পেট বিষ হৈছিল আৰু পেট বিষ হোৱাত যেতিয়া হস্পিটেললৈ লৈ যোৱা হয় আৰু পৰীক্ষা নিৰীক্ষা কৰাৰ পিছত ধৰা পৰে মহিলাগৰাকীৰ পেটত টাউল থাকি যোৱা আৰু ইয়াৰ পিছতেই মহিলাগৰাকীৰ পেটৰ পৰা ওলোৱা হ'ল টাৱেল আৰু ইয়াৰ পিছতেই এতিয়া মহিলাগৰাকীয়ে মৃত্যু যন্ত্ৰণাত চট পতাব লগা হৈছে যথেষ্ট ধন খৰচ কৰিব লগা হৈছে এই দিপালী বড়ো নামৰ যিগৰাকী মহিলা বাক্সাৰ মুছলপুৰৰ আৰু এতিয়া এই পৰিয়ালটোৰ জীৱনলৈ ঘোৰ অমানিশা নামি আহিছে কিন্তু এই ক্ষেত্ৰত আৰক্ষী প্ৰশাসনৰ কাষ চাপিলে ভুক্তভোগী পৰিয়ালটোৰ লোকসকলে কিন্তু আজি কোপতি কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নহ'ল আৰক্ষীয়ে ব্যৱস্থা গ্ৰহণ নকৰিলে ডাক্তৰ সত্যজিত বেনাৰ্জী যিগৰাকী চিকিৎসকে সন্তান প্ৰসৱ কৰাইছিলে যিগৰাকী চিকিৎসকে অস্ত্ৰোপ্ৰচাৰ কৰিছিলে সেইগৰাকী চিকিৎসকৰ বিৰুদ্ধে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰো নকৰিলে বৰঞ্চ এতিয়া এই পৰিয়ালটোৰ বিৰুদ্ধে ডাক্টৰ সত্যজিত বেনাৰ্জীয়ে ধন দাবী কৰা বুলি এক অভিযোগ দিছে আৰক্ষীক এই এইগৰাকী চিকিৎসক ঢেকীয়াজুলী নিৰলা পলিক্লিনিকৰ চিকিৎসক যিগৰাকী চিকিৎসকে অস্ত্ৰোপচাৰ কৰিছিল মহিলাগৰাকীক আৰু ভুল চিকিৎসাৰ বাবেই আজি বাক্সাৰ মুছলপুৰৰ এই পৰিয়ালটোৰ জীৱনলৈ ঘোৰ অমানিশা নামি আহিছে আৰু আমাৰ লগত আছে নেমচুৰ সভাপতি এই সন্দৰ্ভত আমি তেখেতৰ সৈতে কথা পাতিম যিহেতু এতিয়া এটা পৰিয়ালৰ জীৱনলৈ ঘৰ অমানিশা নামি আহিছে কি ক'ব অসমৰ ইতিহা বা ভাৰতবৰ্ষৰ ইতিহাচত এই প্ৰথম ঘটনা শুনিবলৈ পালোঁ আপোনালোকৰ সংবাদ মাধ্যমৰ জৰিয়তে গতিকে এই বিষয়টো এটা তদন্ত হ'ব লাগে যাক আজি দহ মাহৰ আগৰ কথা গৰ্ভৱতী গৰ্ভপাত কৰাবলৈ আহিছে অপাৰেচন কৰিছে আৰু অপাৰেচনৰ পাছত টাৱেল এটা তাত থাকি গৈছে ইয়াত ইয়াতকৈ লজ্জাজনক আৰু দুখজনক কথা হ'ব নোৱাৰে আজিকালি চিকিৎসা শাস্ত্ৰত বা চিকিৎসা বিজ্ঞানত এনেকুৱা ধৰণৰ মানে শিশু যে মানে গৰ্ভপাত কৰে আমি প্ৰথমে আজিয়ে সন্তান প্ৰভাৱ কৰে আজিয়ে মানে শুনিবলৈ পাইছোঁ গতিকে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ যিটো বৰ্তমান বিভাগ এই বিভাগত এনেকুৱা কাৰ্য চলি আছে এই বিষয়টো মুখ্যমন্ত্ৰী ডাঙৰীয়াই তদন্ত দিব লাগে আৰু লগতে এই যিটো তেওঁৰ যিটো যিগৰাকী চিকিৎসক কিবা বেনাৰ বেনাৰ্জী উপাধিৰ তেওঁৰ মানে তেওঁৰ যিটো অনুজ্ঞাপত্ৰ আছে চিকিৎসা বিভাগৰ চাৰ্টিফিকেট এইটো বা মানে বাজেয়াপ্তা কৰিব লাগে চিকিৎসা চিকিৎসা প্ৰদান কৰিবলৈ তেওঁ ব্যৰ্থ হৈছে মানে সাধাৰণ মানুহক যেনেকৈ শুদ্ধভাৱে চিকিৎসা কৰিব লাগে তেওঁ শুদ্ধভাৱে চিকিৎসা কৰা নাই বুলি আমাৰ ধাৰণা হৈছে গতিকে তেওঁৰ চাৰ্টিফিকেটটো বাতিল কৰিব লাগে লগতে এইখন যিটো চিকিৎসালয় আছে এই চিকিৎসালয়খনৰো অনুজ্ঞাপত্ৰ বাতিল কৰিব লাগে আৰু যিটো আমি আপোনালোকৰ সংবাদ মাধ্যমৰ জৰিয়তে জানিবলৈ পাইছোঁ যে চিকিৎসক আৰু এই যি ভুক্তভোগী মহিলাগৰাকীৰ সৈতে কিবা তেওঁৰ পৰিয়ালৰ লগত কিবা আলোচনা হৈছিল চিকিৎসাৰ বাবে ত্ৰিছ লাখ টকা গতিকে পাঁচ লাখ টকা দি আৰু তেওঁ অপপ্ৰচাৰত নামা বুলি আমি জানিবলৈ পাৰিছোঁ গতিকে সেনেকুৱা কৰিব নালাগে তেওঁৰ যিটো চুক্তি হৈছিল এই চুক্তিমতে মহিলাগৰাকীক সেইখিনি দিলে হয়তো তেওঁ পৰৱৰ্তী চিকিৎসাৰ বাবে তেওঁৰ আৰ্থিক সহায় হ'ব বুলি আমি মানে দাবী জনাইছোঁ এই পইচাটোও দিব লাগে আৰু এইবোৰ মানে যধে মতে কাঠফুলাৰ দৰে যিবিলাক মানে হস্পিতাল গঢ়ি উঠিছে কাম কৰিব নাজানে চিকিৎসা কৰিব নাজানে এইবোৰ মুখ্যমন্ত্ৰী মহোদয় বন্ধ কৰিব লাগে এই চিকিৎসালয়খনৰো গাফিলতি আছে চিকিৎসকৰ লগতে চিকিৎসালয় কৰ্তৃপক্ষৰো ভুল আছে যিহেতু তেওঁ চিকিৎসালয় চিকিৎসক হয় আৰু চিকিৎসা এই হস্পিটেলখনৰ গৰাকীয়ে গম পাব তেওঁ কেনেকুৱা ধৰণৰ চিকিৎসক তেওঁ মানে কেনেকুৱা ধৰণৰ চিকিৎসা কৰিব পাৰে গতিকে যিহেতু আমি দেখিবলৈ পাইছোঁ এনেকুৱা ধৰণৰ হৈছে নিশ্চয় গাফিলতি আছে গাফিলতি থকাৰ কাৰণেই এনেকুৱা হৈছে গতিকে তেওঁলোকৰ মাজত কি বুজাবুজি আছে সেই বিষয়টো আমি নাজানো যদিও এইটো এটা ভুল ট্ৰিটমেণ্ট হৈছে মানুহৰ জীৱনক লৈ হেতালি কৰিছে গতিকে মানুহৰ জীৱনক লৈ হেতালি খেলিব দিয়া নহ'ব গতিকে অতি শীঘ্ৰেই এই বিষয়টো তদন্ত হ'ব লাগে আৰু চিকিৎসালয়খন বন্ধ হ'ব লাগে আৰু ডক্তৰৰ যি অনুজ্ঞাপত্ৰ সেইটো বাতিল কৰিব লাগে নিশ্চয়কৈ কাঠফুলাৰ দৰে গঢ়ি উঠা একাংশ যি নাৰ্ছিং হোম হস্পিটেল এইসমূহৰ বাবে এতিয়া আচলতে মানুহৰ যি স্বাস্থ্যক লৈ হেতালি খেলাৰ এক গুৰুতৰ অভিযোগ হৈ উঠিছে কাৰণ ঢেকীয়াজুলিৰ এই নিৰলা পলিক্লিনিক নামৰ এইখন চিকিৎসালয়ৰ যি ঘটনা সংঘটিত হৈছিল এই ঘটনাই আচলতে ইয়াৰ এক জ্বলন্ত উদাহৰণ আৰু এই চিকিৎসালয়খনৰ ভুল চিকিৎসাৰ বাবেই বাক্সাৰ এটা পৰিয়ালৰ জীৱনলৈ ঘূৰ অমানিশা নামি আহিছে আৰু এতিয়া সকলোৱে দাবী উখাপন কৰিছে এই পৰিয়ালটোক নিয়াই দিয়ক আৰু এই চিকিৎসালয়খনৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰক আৰু চিকিৎসক ডাক্তৰ সত্য ইন্দ্রজিৎ ব্যানার্জীর বিরুদ্ধে ব্যবস্থা গ্রহণ করিবলৈ দাবি জানাইছে নেমসুর সভাপতি বদুল ইসলাম আপুনি বিচরা বাতরি পাব কেবল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড করবলে স্ক্যান করক এই কিউআর কোড গুগল প্লে স্টোরতো পাব এই নিউজ এইটিন এপ